শুনি দমঘোষ ৰাজা ভাৰ্যায়ে সহিতে আগবাঢ়ি যাদৱক নীলাহ ৰখিতে ৰাম কৃষ্ণ প্ৰণামক ৰিলাতা সম্বাক আনু অন্য অস্ফুচিলন্ত কুশল বাৰ্তাক হে পাছে শ্ৰুত শ্ৰৱা কুমাৰককুলে ধৰি কৃষ্ণৰ কোলাতনিয়া দিলাৰ কৰি কুলে দিলা মাত্ৰ দুয়ো ভুজ গৈ লখি চাইল মাতে ললাতৰ নেত্ৰ গৈল নাখি হে ৰাম তাক দেখি শোকাকুল ভৈলা মহাসতী কৃষ্ণৰ মুখ কচাই কৰন্ত কাকুতি ভকত বৎসল কৃষ্ণ কমলনয়ন মহাভুজ মহাবল দিয়োক শৰণ অঞ্চল পাতিয়া হেৰা মাগো পুত্ৰ বৰ দিও দয়া নিধি ভকতৰ ভয়ৰ হেন শুনি চক্ৰপাণি বুলিলন্ত হাসি কেনে হেন সন্তাপ বচন বোলা পেশী নকৰিবা ভয় দিলো দিবু বাঞ্চা যেহি বৰ যেহি বোলা সেহি মই কৰিবু কিংকৰ কৃষ্ণৰ বচনে তুষ্ট ভৈল শ্ৰুত শ্ৰৱা বুলন্ত মাধৱ মুক এহি বৰ দিয়া শিশুপাল পুত্ৰৰ হিবায় অপৰাধ তোজো পেশী মই যেন নপাওঁ বিষাদ কৃষ্ণ নিগদতি শুনা পিতৃৰ ভগিনী নকৰিবা শোকময়ী বোলোনি স্তবাণী তোজো পুত্ৰে কৰে যেবে দুখ বোধিবাৰ 112 তবু সহিবু ইহাৰ এহি শুনি মহাসতী হৰষিত ভৈলা পেশী গৱাচাখি কৃষ্ণ গৃহ কচলীলা ভীষ্ম নিগদতি ভীম কহিলু নিশ্চয় হেন শিশুপাল পাপী দুৰাশয় গোবিন্দৰ বৰে মাধৱ বকুন গণয় তোমাক যুজিবে প্ৰতি আহ্বান কৰয় ইহাক যুজিবে ভীম তোজো নোযোৱাই আক যিটো বধিবে সিটো আছে চিত্ত চাই ৰাম
কোন রাজায় আছে মুক নিন্দিবা পাৰে মুক গালি পাৰে শিশু পালকুলাংগাৰে কৃষ্ণৰে খেতে যে বাকী আছে দুৰাচাৰ এতেকে জানিবা আৰু হুৰিষে সংহাৰ ভীষ্মৰ বচন শিশু পালে শুনি আছে নখহেৰি দয় ক্ৰোধে বুলিলন্ত পাছে ওৰে ওৰে ভীষ্ম তই অদ্যাপি পলহ নত যেন কৃষ্ণৰ প্ৰভাৱ বখানস এতেকে ৰাজা কতে যিনি লাজ স্বভাৱে যাদৱৰ স্তুতি কতুৰ মনে কলয়ে কৃষ্ণকে শ্ৰেষ্ঠ প্ৰকট সবুচ্চ কৰি বৃদ্ধ হইলে মিছাত পকিল গুম্ফদাৰী বৃদ্ধ বোলে ততো খমি আছে ৰাজাগণে তাতে তয়ে পলস পাগল যেন ঠানে জুনু ভোলা মাধৱ কনিন্দ সৰ্বকাল কেন মতে কৃষ্ণ মিলিত শিশুপাল নাহি আত শংকাইত কৃষ্ণত ভকত মাধৱৰ দুৱৰী আছিল বৈকুণ্ঠত ঋষি সাপে উপজিয়া ভৈল দেৱ ৰিপু পূৰ্বে হি আছিলে হিৰণ্যকশিপু দ্বিতীয় জন্মত হি আছিল ৰাৱণ তৃতীয়ত শিশু পাল নামে উতপন তিনিও জন্মত চিন্তে বৈৰ বুদ্ধি ধৰি তিনিও জন্মত মাৰিয়া সন্ত মুৰাৰী এতেকে কৃষ্ণত প্ৰৱেশিল শিশুপাল কৃষ্ণ ৰূপ ধৰি যায় ভৈল দ্বাৰপাল ভকতক কদাচিতো নিৰন্ত মুৰাৰী যেহি মতে ভজে সেহি মতে পাও হৰি যেহি যাক সদা ভাব সেহি তাক পাও চিন্তনৰ বলে প্ৰাণী আন ৰূপ হৈব এহি জানি কৃষ্ণক চিন্তিও পৰীক্ষিত কৃষ্ণক সাক্ষাতে পাইবা বুলিলো নিশ্চিত জ্ঞানে বা অজ্ঞানে যদি সুমৰে কৃষ্ণক তভু ভগৱন্তে তেন্ত আপোনাৰ ৰূপক শুনা সভাসদ পদ শিশুপাল বধ তেজি উত বধ হৃদি ধৰা হৰি পদ অসাৰ সংসাৰ সুখ দেখা দুখ ময় পদে পদে জৰা ব্যাধি ভয় বিপৰ্যয় সুখ বুলি কৰি কৰ্ম ধৰ্ম আশায় পুনু দুখ পাব সুখ নাহিয়ে কোঠায় হে ৰাম নুবুজিবে দৰু যত মহাস্বৰ্গ পথ শুনন্তে সুগম নাহি ব্যয় মাত্ৰ অৰ্থ ভাগৱত শাস্ত্ৰে শেষ নাক দেই আখি অপয়াসে সংসাৰত ৰিবেহেন দেখি কৃষ্ণ কথা অমৃত যাৰ অভিলাষ মুকুতিয়ে লইলে তাৰ ঘৰত নিবাস এতেকে ভকতি কৰি ভজিও মুৰাৰী কৃষ্ণ কথা অমৃত নিওয়া গবাহি ইয়াত পৰে নাহিয়ান মুকুতিৰ হেতু কলিমল পংকতৰি বাৰয়ে কেতু মাধৱৰ গুণ নাম মহাসুমংগল ধন জন আয়ুৰ বল বহায় সকল কৃষ্ণৰ চৰণে কৰি অনন্ত কন্দলি
তৰিও সংসাৰ দুখ ৰাম কৃষ্ণ বুলি যুধিষ্ঠিৰ ৰাজসুৰ যজ্ঞ সমাপন বেশ্যা নাৰী যত ফুৰে উন্মত মাজে পখী ৰংগ চাই যুৱত সকলে দেখি কৌতূহলে মুত মাৰে খেদি যায় তিতে বস্ত্ৰ যত হৰিদ্ৰা তৈলত দধি দুখতে মুখ ভৰে তিৰি মিৰি দেখি মুদি দুয়ো আঁকি পাছগুটি গালি পাৰে কটু লাজ চাৰি পুৰুষকো বেৰি হিনছে খব নাৰী গণে তৈল হৰিদ্ৰায়ে লিপে সৰ্বগাঁও দেখি হাসে মহাজনে হে ৰামে নাকে মুখে গাৱে হালধিকা জলে চুলে চিনিতে চিত্ত কৰি দধি দুগ্ধ খুলে মুণ্ড তুলবৌল চিনিবে কাকো নপাৰি হেন কৌতূহল কৰি কটু বেলা নামি পাছে গংগা জলে সোণৰ পপ্পা কৰা মুঠ ভৰি জলে হিনছে সবে কৌতূহলে কৃষ্ণ পত্নী যত নামিলা জলত ৰাজপত্নী গণ সংগে দ্ৰৌপদীক সবে কৰাইলন্ত স্নান বিধি মতে মহাৰংগে অন্য অন্য মিলি মহাজল কেলি পাতিলা খব সুন্দৰী সুগন্ধ চন্দন কস্তুৰী কুংকুম হিনছে সবে মুত ভৰি সবে পুণ্য যশী সমান বয়সী কৰন্ত আত প্ৰকাশ লাজে অল্প হাসি বদন প্ৰকাশী দেখা অন্তলয় লাখ সখী পায় বুলি কান্ধে মুত তুলি জলখিনছে খেদি যাই জল চলে দূৰ হাসয় পচুৰ চাপৰি কতো পলাই হে ৰাম কানে মুখে নাকে হিংসয় থাকে দহে পাঞ্চে কুবেৰী কাণ মুণ্ড ঢাকি মুদি দুয়ো আঁকি পলাই সুকুমলি নাৰী দেৱৰ গণক কৌবা ঐ কৌতুকে জলখিনছে কৰি আপোন স্বামীক কৰা মন্ত্ৰ স্নান ভিনে ভিনে বৰ নাৰী ৰাম ৰুক্মিণী প্ৰমুখ্যে কৃষ্ণ পত্নী গণ স্বামীক প্ৰেমে আৱৰি কস্তুৰী কুংকুমে চন্দনৰ মুঠ সিঞ্চিলন তমি দুকৰি হৰিও আপুনি বিশ্বৰূপ ধৰি
সবাক জল যিখিন চন্দ্ৰ স্বামীৰ সংগত ৰংগে উন্মত্ত হৰিষে যেন নাচন্ত কুৰু বংশী যত কন্যা গণ আছে দ্ৰৌপদীক আদি কৰি কৃষ্ণ পত্নী গণ সমেৰংগমন প্ৰকাশন্ত ৰূপ ধৰি হে ৰামে মৃদু বস্ত্ৰ তিতি গাঁৱতে লুকাইল বেকত দেখি শৰীৰ কুশছয় চাৰো বাহু কটি উৰু উপকাশে হব ৰুচিৰ উঠু শোক আকুল কৱৰী শুকাইল পুষ্পচয় খহি পৰে ৰাসম্বাক দেখি কামি পুৰুষক ধৰিলে মদন জৰে কটাক্ষ নয়নে হাসে কন্যাগণে কৃষ্ণক সঘনে চাই দেখি কামিজনে তব নয়নে গাঁৱত চেতন নাই ৰাজা যুধিষ্ঠিৰ নিৰ্মল শৰীৰ দ্ৰৌপদী দেৱী সহিতে অৱভূত স্থান কৰাইল দুহাংকু ঋষিগণে বিধিবতে গংগাত নামিয়া চন্ত কৰিয়া ৰিজতে কৰিখি দিলা শান্তি জল আশীৰ্বাদ ফল উচৰি মন্ত হৰিষি আকাশত দেৱ ৰুন্দভি শবদ নাচে সিদ্ধ বিদ্যা ধৰে দেৱ ঋষি পিতৃ পুষ্পাৱৰী সন্ত আকাশ চানি সাদৰে পৃথিৱীত নৰ দণ্ডবি বজাৱে পজা কৰে জয় জয় সেই বেলা স্নান কৰিলে কব বৰ্ণাশ্ৰমী জাতি ছয় ব্ৰহ্মবধি গণু স্নান কৰি যত ধৰিল সদ্য পাতক কৃষ্ণৰ প্ৰসাদে অৱভূত স্নান সৰ্বজনে দেখিলে ক সমস্ত লোকৰ পাতেক খন্দিল শৰীৰ ৰজলে অধিক দেৱ ঋষি পিতৃগণক তৰ্পিলা পুনু হৰিক হে ৰাম অভিনৱ দেৱ বসন দুতয় যোগাইলে কভিত্ৰগণে স্নান সমপিয়া নিপূৰ্ণমতি পিন্ধিলাৰ ধৰ্ম নন্দনে